এটা বস্তু আপোনালোকক দেখুৱাইছো ৰব সেই প্ল্যানটো দেখাম ৰব everyone good morning আপোনালোক সকলোকে মোৰ চেনেলৰ অন্যটা ভিডিঅলৈ স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে আজি হৈছে দেওবাৰ আৰু এতিয়া আগবেলা মই ব্ৰেকফাষ্ট বনাই মেলি ৰুটি আৰু মটৰ বনাইছিলো বনাই মেলি হতক খুৱাই মেলি পঠিয়ালো জিয়া আৰ্টৰ ক্লাছলৈ গৈছে ধুনু গৈছে গিটাৰ ক্লাছলৈ আৰু এখেতু গল বজাৰ কৰিবলে আৰু মই আছো ঘৰত অকলে আৰু দেওবাৰ দিনটোত গম পাইছে কিমান কাম থাকে সকলো মহিলাৰে দেওবাৰ দিনটোত কিমান কাম থাকে হে কাৰণে সাফা সিকুন আৰু স্পেশালি বনোৱা মেলোৱাটো আছে সকলোখিনি কাম এতিয়া লাহেকে কৰিবলৈ আৰম্ভ কৰিছো আৰু ভাবিলো আপোনালোকৰ লগতে ভিডিওটা ষ্টাৰ্ট কৰো আৰু আজি যিখিনি পাৰো আপোনালোকক হেখিনি দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু আজি ভিডিওটোত মই আপোনালোকক অন্য এটা ভিডিওহে দেখাবলৈ লৈছো আৰু হেতু হৈছে কালি মই বনাইছিলো আইসক্ৰীম চকলেট আইসক্ৰীম বনাইছিলো যেহেতু এতিয়া খুবে গৰম পৰিছে আৰু ইহতিও ভাল পায় আইসক্ৰীম খায় আৰু মই কেনেদৰে ঘৰতে আইসক্ৰীম বনাইছিলো তিনটা ইনগ্ৰেডিয়েন্টস ব্যৱহাৰ কৰি আপোনালোকৰ লগত তাকে আজি শেয়াৰ কৰিম আজিৰ ভিডিওটোত আৰু আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাব তেতিয়াহলে বলকচোন আপোনালোকক দেখুৱাম মই কেনেদৰে বনাইছিলো আৰু লগতে হেয়া মোৰ বেকগ্ৰাউণ্ডত যে দেখিছে সেই প্ল্যানটো মই কাটিংৰ পৰা লগাইছিলো খুব ধুনিয়াকে গ্ৰো কৰিছে আপোনালোকক অকনমান দেখুৱাই দিছো ওচৰৰ পৰা ৰব এইটো মই কাটিংৰ পৰা লগাইছিলো আপোনালোকক ওচৰৰ পৰা দেখুৱাইছো অকনমান এইটো খুব ধুনিয়াকে এতিয়া গ্ৰো কৰিছে আৰু এই আছক এই প্ল্যানটো খুব ধুনিয়াকে গ্ৰো কৰিছে মই কাটিংৰ পৰা লগাইছিলো আৰু এতিয়া ইমান ধুনিয়াকে ইয়াৰ ব্ৰাঞ্চবোৰ ওলাইছে খুব ভাল লাগিছে দেখি আৰু কেনেদৰে মই যত্ন লওঁ এই প্ল্যান্টছবোৰ আপোনালোকক ভিডিওত দেখাবলৈ চেষ্টা কৰিম পিছৰ ভিডিওত আৰু লগতে মোৰ অন্য এটা চেনেলও আছে সংগীতাস ওয়াৰ্ল্ড বুলি তাতো মই মাজে মাজে শেয়াৰ কৰো প্ল্যান্টছ ৰিলেটেড বা ডেকৰ ৰিলেটেড ভিডিওবোৰ আপোনালোকে তাতো চেক কৰিব পাৰিব আৰু এতিয়া আহিছো ৰেচিপিটোৰ মাজলৈ এয়া লৈছো হেভি ক্ৰীম 1.5 কাপ আৰু ক্ৰীমখিনি খুব ধুনিয়াকে ফেটি লওঁ মই এটা ইলেক্ট্ৰিক ব্লেন্ডাৰৰ সহায়ত ফেটি লৈছো তেতিয়া সোনকালে হয় আপোনালোকে হুইস্কৰ সহায়ও ল'ব পাৰিব আৰু খালি বেছি সময় দি অকনমান ফেটিব লাগিব ভালদৰে আৰু এতিয়া ইয়াতে মিলাই দিছো কনডেন্স মিল্ক মই দিছো প্ৰায় 1 কাপ জোখৰ আৰু এইখিনিও এতিয়া ভালদৰে ফেটি লম এতিয়া ইয়াতে দিছো আধা কাপ জোখৰ কোকো পাউডাৰ আৰু কোকো পাউডাৰখিনি দিয়াৰ পাছতো ভালদৰে ফেটি লম যাতে খুব ধুনিয়াকে মিক্স হৈ যায় আৰু এনে ধৰণৰ এটা ডাঠ কনসিস্টেন্সিলে আহিব লাগিব আৰু এইখিনি সময়তে ইয়াতে মই মিলাই দিছো অলপ চকো চিপছ আৰু চকো চিপছটো দিলে খাবলৈ ভাল লাগে বেছি আৰু নাথাকিলে আপোনালোকে চকলেটো কাটি দিব পাৰে সৰু সৰুকে এটো একেবাৰে অপচনেল হয় আৰু চকো চিপছ দিয়াৰ পাছতো ভালদৰে আকৌ ব্লেন্ড কৰি লম আৰু মিক্সাৰটো আমাৰ ৰেডি হৈ গৈছে এতিয়া এটা গ্লাছৰ বাউল লৈ লৈছো আৰু আপোনালোকে যিকোনো এয়াৰটাইট কন্টেইনাৰ ল'ব পাৰিব এতিয়া মিক্সাৰখিনি ইয়াতে ঢালি দিছো এতিয়া মিক্সাৰখিনি ওপৰতে আৰু অলপ চকো চিপছ দি দিছো এনেদৰে দেখিবলৈ ভাল লাগে তেতিয়া কভাৰটো লগাই দিছো এতিয়া ফ্ৰিজত ইয়া ৰাখি দিম 12 ঘণ্টা বা 6 ঘণ্টাৰ কাৰণে ৰাখিলেও হ'ব আৰু আমি যেহেতু হেভি ক্ৰীম ব্যৱহাৰ কৰিছো সেই কাৰণে ভিতৰৰ হাফৰখনৰ তলত পানী জমা হোৱাৰ কোনো চান্স নাথাকে আৰু বাকি থকাখিনি ইয়া সৰু সৰু কন্টেইনাৰ দুটাতে ৰাখি দিছো ওপৰতে অকনমান চকো চিপছ দিছো ইয়াতো
এখন লগাই দিছে হা আৰু এইফালে 12 ঘণ্টাৰ পাছত খুব ধুনীয়া হৈছে আপোনালোকক মই উলিয়াই দেখুৱাইছো বাকি কিটাও দেখুৱাই দিছো ধুনীয়াকৈ হৈছে ৰেডি আৰু এই উলিয়াই চাওঁ ন more than twice. ওপৰতে চকলেট চিৰাম আৰু চকো চিপছ দি দিছো দেখিবলৈও ভাল লাগে আৰু খাবলৈও টেষ্টি হয়